नमस्कार, वेलकम टू दि पॉलिटिकल इनसाइडर। पॉलिटिकल इनसाइडर लै सकलुके स्वागतम जनाइसु। छात्र छात्री हकल, आमी पढ़ि आसिलु उच्चतर माध्यमिक द्वितीय बर्षर राजनीति विज्ञानर पार्ट बी स्वाधीनोत्तर कालर भारतीय राजनीतिर चतुर्थ अध्याय, जार नाम हल भारतर वैदेशिक नीति। आजि हल एई चैप्टारटोर शेषरटो पार्ट, अर्थात पार्ट टू। जी हकल स्टूडेंटे एतियाओ पार्ट वन सुआ नाय, तेओलोकर बाबे मैं डेस्क्रिप्शन बक्सत लिंक दि दिम, तुमालोके तार परा चाइ लबा। एतिया आहा ए चैप्टारटोर अन्यान्य किसुमान गुरुत्वपूर्ण विषय सम्पर्के आलोचना करू, सेहे भिडिओटोर शेषलैके चाइ थाकिबा। छात्र छात्री हकल, एतिया आमी ए चैप्टारटोर आटाइतकै गुरुत्वपूर्ण विषय समूहर भितरत एटा अन्यतम विषय चीन देशर लगत भारतर शांति আৰু সংঘাত সম্পৰ্কে আলোচনা কৰিম। ভাৰত আৰু চীনৰ মাজৰ সম্পৰ্ক বহু পুৰণি। অতীতৰে পৰা এই দুই চুবুৰীয়া ৰাষ্ট্ৰৰ মাজত সাংস্কৃতিক আদান প্ৰদান চলি আছিল। আৰম্ভণিতে আমি ভাৰত আৰু চীনৰ মাজত থকা সু সম্পৰ্কৰ বিষয়ে আলোচনা কৰিম। স্বাধীন ভাৰতৰ চীন গণৰাজ্যৰ লগত বন্ধুত্বপূৰ্ণ সম্পৰ্ক গঢ়ি উঠিছিল 1949 চনত। চীনৰ বিপ্লৱৰ পিছত কমিউনিষ্ট অথবা সাম্যবাদী ৰাষ্ট্ৰত পৰিণত হোৱা চীনক স্বীকৃতি প্ৰদান কৰা প্ৰথম ৰাষ্ট্ৰসমূহৰ মাজৰ অন্যতম আছিল ভাৰত। জৱাহৰলাল নেহৰুৱে চীনৰ সৈতে আৰম্ভণিৰে পৰা সু সম্পৰ্ক গঢ়ি তোলাত গুৰুত্ব দিছিল। নেহৰুৱে বাৰুকৈ অনুভৱ কৰিছিল যে ভাৰতৰ ওচৰ চুবুৰীয়া দেশ এখনে পশ্চিমীয়া আধিপত্যৰ পৰা ওলাই আহিবলৈ সক্ষম হৈছে আৰু সেয়েহে এই নতুন দেশখনক আন্তৰ্জাতিক ক্ষেত্ৰত সহায় কৰা উচিত। অৱশ্যে তেখেতৰ এই ধাৰণাৰ বিভিন্নজনে সমালোচনা কৰিছিল, বিশেষভাৱে চৰ্দাৰ বল্লভ ভাই পেটেলে, কিয়নো চৰ্দাৰ বল্লভ ভাই পেটেলে ভৱিষ্যতে চীনে ভাৰতৰ লগত সংঘাতৰ সৃষ্টি কৰিব পাৰে বুলি সন্দেহ প্ৰকাশ কৰিছিল। কিন্তু জৱাহৰলাল নেহৰুৱে চীনে ভাৰত আক্ৰমণ কৰিব পাৰে বুলি কেতিয়াও ভবাই নাছিল। ভাৰত আৰু চীনৰ মাজৰ সম্পৰ্কৰ আন এটা দিশ হল ভাৰতৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰু আৰু চীনৰ প্ৰধানমন্ত্ৰী চৌ এন লাইৰ মাজত 1954 চনৰ 24 এপ্ৰিল তাৰিখে পঞ্চশীল অৰ্থাৎ সহ অৱস্থানৰ পাঁচটা নীতিৰ যুটীয়া ঘোষণাই ভাৰত আৰু চীন দুয়োখন দেশৰ মাজত সু সম্পৰ্ক স্থাপনৰ এক দৃঢ় পদক্ষেপ ৰূপে চিহ্নিত হৈছিল। দুয়োখন ৰাষ্ট্ৰৰ নেতৃবৰ্গৰ মাজত আহ যাহ নিয়মীয়াকৈ চলি আছিল। অৱশ্যে ভাৰত চীনৰ সম্পৰ্ক অধিক দিন ভালে নাথাকিল। ভাৰত আৰু চীনৰ মাজৰ সম্পৰ্কৰ অৱনতি ঘটাৰ প্ৰথমটো গুৰুত্বপূৰ্ণ কাৰক হল তিব্বত। মধ্য এছিয়াৰ সমভূমি অঞ্চলক তিব্বত বুলি কোৱা হয়। এই অঞ্চলক লৈ ভাৰত আৰু চীনৰ মাজত উত্তেজনা সংঘটিত হৈ থাকে। সময়ে সময়ে চীনে তিব্বতত প্ৰশাসনীয় নিয়ন্ত্ৰণৰ দাবীও উত্থাপন কৰিছে। 1950 চনত চীনে তিব্বতৰ শাসনভাৰ লৈছিল আৰু তিব্বতৰ অধিকাংশ জনতাই ইয়াৰ বিৰোধিতা কৰিছিল। 1950 চনত চীনে তিব্বত অধিকাৰ কৰাৰ সময়ত ভাৰতে কোনো প্ৰতিক্ৰিয়া প্ৰকাশ নকৰিলেও মনে মনে কিন্তু এই কাৰ্যক বেয়া পাইছিল। আনহাতে 1958 চনত চীনৰ বিৰুদ্ধে তিব্বতে সশস্ত্ৰ বিদ্ৰোহ আৰম্ভ কৰিছিল। অৱশ্যে চীনৰ সামৰিক বাহিনীয়ে ইয়াক দমন কৰে। যেতিয়া পৰিস্থিতি বেয়াৰ পিনে ঢাল খালে তেতিয়া 1959 চনত তিব্বতৰ ধৰ্মীয় গুৰু দালাই লামাই ৰাজনৈতিক আশ্ৰয় বিচাৰি ভাৰতলৈ আহে। ভাৰত চৰকাৰেও তেওঁৰ এই অনুৰোধ মানি লয়। আনহাতে বহুসংখ্যক তিব্বতৰ নাগৰিকেও ভাৰতত শৰণাৰ্থী হিচাপে আশ্ৰয় গ্ৰহণৰ ইচ্ছা প্ৰকাশ কৰে। ফলস্বৰূপে তিব্বত ভাৰত আৰু চীনৰ মাজৰ উদ্বিগ্নতাৰ বিষয়ত পৰিণত হয়। চীনে দালাই লামাক ভাৰতে ৰাজনৈতিক আশ্ৰয় প্ৰদান কৰাত ক্ষুণ্ণ হয় আৰু অভিযোগ উত্থাপন কৰে যে ভাৰত চৰকাৰে ভাৰতৰ ভূমিত চীন বিৰোধী কাৰ্যকলাপ চলোৱাৰ অনুমতি দিছে। সেয়েহে তিব্বতৰ বাবে ভাৰত আৰু চীনৰ মাজৰ যি সু সম্পৰ্ক আছিল তাৰ অৱনতি ঘটিল। ভাৰত আৰু চীনৰ মাজৰ সংঘাতৰ আন এটা গুৰুত্বপূৰ্ণ কাৰক হল দুয়োখন ৰাষ্ট্ৰৰ মাজত থকা সীমা বিবাদ। ব্ৰিটিছ শাসনৰ দিনত
1914 চনত মেকমোহন ৰেখাৰ জৰিয়তে দুয়োখন ৰাষ্ট্ৰৰ মাজৰ সীমা নিৰ্ধাৰণ কৰি দিয়া হৈছিল। ভাৰতৰ মতে সীমা সমস্যাটো ব্ৰিটিছৰ দিনতে সমাধান হৈছিল, কিন্তু চীনে মত প্ৰকাশ কৰে যে ঔপনিৱেশিক শাসকে গ্ৰহণ কৰা সিদ্ধান্ত প্ৰযোজ্য হ'ব নোৱাৰে। সেয়েহে চীনে ভাৰতৰ দুটা অঞ্চল দাবী কৰিলে, সেয়া হল আকাশী চীন অঞ্চল আৰু জম্মু কাশ্মীৰৰ লাডাখ অঞ্চল। ইয়াৰ উপৰিও তেতিয়াৰ নেফা অৰ্থাৎ নৰ্থ ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ এজেঞ্চি আৰু বৰ্তমানৰ অৰুণাচল প্ৰদেশৰ বহু অঞ্চল চীনে দাবী কৰিলে। ছাত্ৰ ছাত্ৰীসকল, স্ক্ৰীণত তোমালোকে এখন মেপ দেখিছা, যত এতিয়া মই তোমালোকক দেখুৱাই দিম যে কোনকেইটা অঞ্চল চীনে ভাৰতৰ পৰা দাবী কৰি আছে। এইখিনি হল আকসাই চীন বা আকাশী চীন, আৰু এইখিনি হল অৰুণাচল প্ৰদেশ। আৰু অৰুণাচল প্ৰদেশ হল উত্তৰ পূব ভাৰতৰ এখন ৰাজ্য তথা অসমৰ একেবাৰে সীমাত লাগি থকা এখন ৰাজ্য। এই দুটা অঞ্চলকে চীনে ভাৰতৰ পৰা দাবী কৰি আহিছে। 1957 চনৰ পৰা 1959 চনৰ ভিতৰত চীনে আকাশী চীন বা আকসাই চীন অঞ্চল দখল কৰে আৰু এটা ৰাস্তাও বান্ধে। নেতাসকলৰ মাজত বহু যোগাযোগ আৰু আলোচনাৰ পিছতো কোনো সিদ্ধান্তত উপনীত হব পৰা নগল। দুয়োখন দেশৰ মাজত সীমান্তত সামান্য যুঁজ বাগৰ পৰিলক্ষিত হল। আৰু পৰৱৰ্তী সময়ত চীন আৰু ভাৰতৰ মাজত 1962 চনত যুদ্ধ সংঘটিত হয়। 1962 চনৰ 20 অক্টোবৰত চীনৰ সেনাবাহিনীয়ে পশ্চিম আৰু পূব সীমান্তত বৃহৎ আক্ৰমণ চলায়। প্ৰায় এসপ্তাহ জোৰা প্ৰথমটো আক্ৰমণত চীনৰ সেনাই অৰুণাচল প্ৰদেশৰ কিছুমান গুৰুত্বপূৰ্ণ অঞ্চল অধিকাৰ কৰে। নৱেম্বৰ মাহত চীনে দ্বিতীয়টো আক্ৰমণ কৰে। ভাৰতীয় সেনাই পশ্চিম সীমান্তত চীনৰ সেনাৰ আক্ৰমণ প্ৰতিহত কৰিবলৈ সক্ষম হয়। অৱশ্যে পূব সীমান্তত চীনৰ সেনাবাহিনীয়ে প্ৰায় অপ্ৰতিহতভাৱে ভাৰতীয় সীমা অতিক্ৰম কৰি অসমৰ তেজপুৰলৈ আগবাঢ়ি আহে। চীনে অসমক ভাৰতৰ ভূমিৰ পৰা কাঢ়ি নিয়াটো প্ৰায় নিশ্চিত হৈ পৰিছিল। আনকি প্ৰধানমন্ত্ৰী নেহৰুৱে অসমক ভাৰতৰ ভূমিৰ পৰা বিদায় দিয়াৰ দৰে ভাষণো দিছিল। গুৰুত্বপূৰ্ণভাৱে হঠাৎ চীনে একপক্ষীয়ভাৱে যুদ্ধ বিৰতি ঘোষণা কৰি যুদ্ধৰ পূৰ্বৰ স্থানলৈ তেওঁলোকৰ সেনাবাহিনী অপসাৰণ কৰে। চীনৰ এই কাৰ্য সমগ্ৰ বিশ্বৰ বাবে আজিও ৰহস্য হৈ আছে, কিয়নো অসমলৈ অপ্ৰতিৰোধ্যভাৱে আগবাঢ়ি আহি চীনে কিয় আঁতৰি গল তাৰ কাৰণ আজিলৈ কোনেও নাজানে। এক অৰ্থত কবলৈ গলে ভাৰত আৰু চীনৰ যুদ্ধত চীনৰ সন্মুখত ভাৰতে পৰাজয় বৰণ কৰিবলগীয়া হৈছিল। চীনৰ সৈতে হোৱা 1962 চনৰ যুদ্ধই ভাৰতৰ সামৰিক দুৰ্বলতা বিশ্ব সম্প্ৰদায়ৰ সন্মুখত স্পষ্ট ৰূপত প্ৰতিফলিত কৰিলে। সামৰিক দিশত ভাৰতৰ তুলনাত চীন যে বহু পৰিমাণে শক্তিশালী, সেয়া এই যুদ্ধৰ জৰিয়তে প্ৰমাণিত হল। ভাৰত আৰু চীনৰ মাজত স্বাভাৱিক অৱস্থা 1962 চনৰ পাছত ঘূৰি আহিবৰ বাবে প্ৰায় এক দশক কাল লাগিছিল। 1976 চনত দুয়োখন দেশৰ মাজত কূটনৈতিক সম্পৰ্ক স্থাপন হয়। অটল বিহাৰী বাজপেয়ী সেই সময়ত বৈদেশিক মন্ত্ৰী আছিল, প্ৰথম উচ্চ পৰ্যায়ৰ বিষয়া যিজনে 1979 চনত চীন ভ্ৰমণ কৰিছিল। নেহৰুৰ পিছত চীন ভ্ৰমণ কৰা দ্বিতীয়জন প্ৰধানমন্ত্ৰী হল ৰাজীৱ গান্ধী। ইয়াৰ পিছত দুয়োখন দেশৰ মাজত বাণিজ্যিক সম্পৰ্ক গঢ়ি উঠে। ইয়াৰ পিছতো কিন্তু চীন আৰু ভাৰতৰ মাজৰ বিবাদৰ অন্ত পৰা নাই। এই বিবাদ 2020 চনত সংঘৰ্ষৰ ৰূপ ল'ল। তোমালোকে ইতিমধ্যে গমেই পাইছা যে মে মাহৰ শেষৰ ফালে চীনা বাহিনী গুলায়ন নদীৰ উপত্যকাৰ ভাৰতীয় ভূখণ্ডত ভাৰতীয় ৰাস্তা নিৰ্মাণত বাধা প্ৰদান কৰিছিল। ভাৰতীয় সূত্ৰ মতে 15-16 জুনত সংঘৰ্ষৰ সৃষ্টি হয় আৰু এই সংঘৰ্ষ বা সংঘাতত ভাৰতীয় সেনাৰ এজন কৰ্ণেলৰ লগতে 20 জন সৈনিকৰ মৃত্যু হয়। এক সুদীৰ্ঘ 45 বছৰৰ পাছত প্ৰথমবাৰৰ বাবে চীনৰ আক্ৰমণত ভাৰতীয় সেনাৰ মৃত্যু হয়। 1975 চনৰ পাছত এই প্ৰথমবাৰ আছিল যেতিয়া ভাৰতীয় সেনা চীনা সৈন্যৰ হাতত ৰক্তক্ষয় হবলগীয়া হয়।
यार पासते भारत और चीनर मजर सम्पर्क जथेष अवनति घटे। अवश्य बर्तमान समय चीन और भारत नेता आलोचनार माध्यमेरे এই বিবাদ সমূহ নিষ্পত্তি করার বাবে চেষ্টা করে আছে। ছাত্র ছাত্রী সকল, তোমালোকে ইতিমধ্যে পড়ি আহিছা যে 1947 চনের 15 আগস্ট তারিখে ভারতে স্বাধীনতা লাভ করেছিল। একে সময়তে ভারত দ্বিখণ্ডিত হয়ে পাকিস্তানেরও জন্ম হয়েছিল। পাকিস্তানের জন্মৰ পিছতেই কাশ্মীরক লৈ দুইখন দেশৰ মাজত সংঘাত আৰম্ভ হয়। 1947 বা 1947 চনৰ শেষৰ পিনে ভাৰত আৰু পাকিস্তান সেনাৰ মাজত ছায়া যুদ্ধ, যাক প্ৰক্সি ৱাৰ বুলি কোৱা হয়, সেয়াও আৰম্ভ হয়। কিন্তু ই পূৰ্ণ পৰ্যায়ৰ যুদ্ধলৈ ৰূপান্তৰ হোৱা নাছিল। কাশ্মীৰ বিষয়ৰ উপৰিও ভাৰতবৰ্ষ আৰু পাকিস্তানৰ মাজত সিন্ধু নদীৰ পানীক লৈও বিবাদৰ সৃষ্টি হৈছিল, যাৰ বাবে 1960 চনত নেহৰু আৰু জেনেৰেল আয়ুব খানৰ মাজত ভাৰত পাকিস্তান সিন্ধু পানী চুক্তি স্বাক্ষৰিত হৈছিল। দুইখন দেশৰ মাজত চলি থকা বাদ বিবাদৰ মাজতে এই চুক্তি সুকলমে সমাপনো হৈছিল। অৱশ্যে 1965 চনত এখন সংঘাতপূৰ্ণ সশস্ত্ৰ যুদ্ধ দুইখন দেশৰ মাজত সংঘটিত হৈছিল। সেই সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰী আছিল লাল বাহাদুৰ শাস্ত্ৰী। 1965 চনৰ এপ্ৰিল মাহত পাকিস্তানে গুজৰাটৰ ৰাণ আৰু কচ্ছ অঞ্চল আক্ৰমণ কৰে। সেই বছৰে আগষ্ট ছেপ্টেম্বৰ মাহত জম্মু আৰু কাশ্মীৰত আৰু বেছিভাৱে আক্ৰমণকাৰীৰ ৰূপত অৱতীৰ্ণ হয়। পাকিস্তানী সাহসে তাত স্থানীয় বাসিন্দাসকলৰ পৰা সহায় সহযোগ পাম বুলি আশা কৰিছিল যদিও সফল নহল। কাশ্মীৰত হেঁচা কমোৱাৰ বাবে লাল বাহাদুৰ শাস্ত্ৰীয়ে ভাৰতৰ সেনাবাহিনীক পাঞ্জাব সীমান্তত আক্ৰমণ চলাবলৈ নিৰ্দেশ জাৰি কৰে। ভীষণ যুদ্ধত অৱতীৰ্ণ হৈ ভাৰতীয় সেনাই লাহোৰ সীমান্তত অৱতীৰ্ণ হৈছিলগৈ। অৱশ্যে ৰাষ্ট্ৰসংঘৰ হস্তক্ষেপত যুঁজৰ অন্ত পৰে। ইয়াৰ পিছত ভাৰতৰ প্ৰধানমন্ত্ৰী লাল বাহাদুৰ শাস্ত্ৰী আৰু পাকিস্তানৰ জেনেৰেল আয়ুব খানৰ মাজত ছোভিয়েট ৰাছিয়াৰ মধ্যস্থতাত 1966 চনৰ জানুৱাৰী মাহত তাস্কান চুক্তি স্বাক্ষৰিত হয়। ইয়াৰ পাছতো কিন্তু ভাৰত আৰু পাকিস্তানৰ বিবাদৰ অন্ত পৰা নাই। 1971 চনত হোৱা বাংলাদেশ যুদ্ধত ভাৰতবৰ্ষৰ সক্ৰিয় অংশগ্ৰহণ কৰে আৰু ভাৰত আৰু পাকিস্তানৰ মাজত পূৰ্ণ পৰ্যায়ৰ যুদ্ধ আৰম্ভ হয়। এই যুদ্ধত পাকিস্তানে শোচনীয়ভাৱে পৰাজয় বৰণ কৰিবলগীয়া হয়। প্ৰায় 90,000 পাকিস্তানী সেনাই আত্মসমৰ্পণ কৰে। এই যুদ্ধত বাংলাদেশৰ জনসাধাৰণে ভাৰতীয় সেনাক যথেষ্ট সহায় কৰিছিল। পূব পাকিস্তানে স্বাধীনতা লাভ কৰি বাংলাদেশ নামেৰে নতুন স্বাধীন ৰাষ্ট্ৰৰূপে পৰিগণিত হল। বাংলাদেশৰ স্বাধীনতাৰ পিছত ভাৰতে একপক্ষীয়ভাৱে যুদ্ধ বিৰতিও ঘোষণা কৰে। ইয়াৰ পাছতেই ভাৰতৰ প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীয়ে পাকিস্তানৰ পৰাজয়ৰ সুবিধা গ্ৰহণ নকৰি 1972 চনৰ জুন মাহত দুয়োখন ৰাষ্ট্ৰৰ সমস্যাসমূহ আলোচনাৰ বাবে চিমলাত এখন সন্মিলনৰ আয়োজন কৰে। পাকিস্তানৰ ৰাষ্ট্ৰপতি জুলফিকাৰ আলী ভট্টো আৰু ইন্দিৰা গান্ধীয়ে এই সন্মিলনত যোগদান কৰে। 1972 চনৰ 3 জুলাইত দুয়োখন ৰাষ্ট্ৰৰ মাজত এখন চুক্তি স্বাক্ষৰিত হয়। এই চুক্তিখনকে চিমলা চুক্তি বুলি জনা যায়। এতিয়া আমি চিমলা চুক্তিৰ কেইটামান গুৰুত্বপূৰ্ণ ব্যৱস্থা সম্পৰ্কে আলোচনা কৰিম। সেইকেইটা হল, দুয়োখন ৰাষ্ট্ৰই দ্বিপাক্ষিক শান্তিপূৰ্ণ আলোচনাৰ জৰিয়তে তেওঁলোকৰ বিবাদ আৰু সংঘাতৰ সমাধান কৰিব। দ্বিতীয়তে, দুয়োখন ৰাষ্ট্ৰই পৰস্পৰৰ জাতীয় একতা, ভৌগোলিক অখণ্ডতা, ৰাজনৈতিক স্বাধীনতা আৰু সাৰ্বভৌম ক্ষমতাৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰিব। আৰু তৃতীয়তে, দুয়োখন ৰাষ্ট্ৰই পৰস্পৰৰ ভৌগোলিক অখণ্ডতাৰ বিৰুদ্ধে শক্তি প্ৰয়োগ নকৰিব। এই ক্ষেত্ৰত ভাৰতে যদিও কোনোদিনাই প্ৰথমে সংঘাত সৃষ্টি কৰা নাই, পাকিস্তানে কিন্তু চিমলা চুক্তিৰ পিছতো বিভিন্ন সময়ত ভাৰতৰ বিৰুদ্ধে ষড়যন্ত্ৰমূলক কাৰ্যত উদগনি যোগাই আহিছে। সেয়েহে এতিয়া আমি ভাৰতৰ পাৰমাণৱিক নীতিৰ সম্পৰ্কে আলোচনা কৰিম। ভাৰতবৰ্ষৰ পাৰমাণৱিক ক্ষেত্ৰত অগ্ৰণী ভূমিকা গ্ৰহণ কৰা ব্যক্তিজন আছিল জৱাহৰলাল নেহৰু। ভাৰতবৰ্ষ হল পৃথিৱীত পাৰমাণৱিক শক্তি উপভোগ কৰা ষষ্ঠখন দেশ। 1940 চনৰ সময়ছোৱাত হুমি জাহাংগীৰ ভাবাৰ নেতৃত্বত ভাৰতবৰ্ষত পাৰমাণৱিক আঁচনি গ্ৰহণ কৰা হয়। ভাৰতবৰ্ষই 1974 চনত
राजस्थानर पोखरणत प्रथमटो आरु 1998 सनत पोखरण 2 नामेरे द्वितीय पारमाणविक परीक्षा सम्पादन करे। भारतवर्षय पारमाणविक परीक्षा सम्पादन करार पिसत राष्ट्रसंघय पारमाणविक निरस्त्रीकरण चुक्ति संक्षेपे NPT आरु अमेरिकाय कम्प्रिहेन्सिव टेस्ट बेन TT বা CTBT স্বাক্ষৰ কৰিবৰ বাবে আহ্বান জনায়। কিন্তু ভাৰতে এই চুক্তিসমূহ বৈষম্যমূলক বুলি বিবেচনা কৰি স্বাক্ষৰ কৰাৰ পৰা বিৰত থাকে। আনহাতে ভাৰতবৰ্ষই 1963 চনত আংশিক পৰীক্ষা নিষিদ্ধকৰণ চুক্তি স্বাক্ষৰ কৰে। ইয়াৰ উপৰি 2008 চনত আমেৰিকাৰ লগত পাৰমাণৱিক ক্ষেত্ৰত ভাৰতবৰ্ষই অন্যান্য চুক্তিসমূহ স্বাক্ষৰ কৰে। এতিয়া আমি ভাৰতবৰ্ষৰ পাৰমাণৱিক নীতিৰ বৈশিষ্ট্যসমূহ আলোচনা কৰিম। সেইসমূহ হ'ল, প্ৰথমটো, ভাৰতবৰ্ষই কেৱল সামৰিক আৰু ৰাষ্ট্ৰীয় নিৰাপত্তাৰ ক্ষেত্ৰত পাৰমাণৱিক শক্তি ব্যৱহাৰ কৰিব। দ্বিতীয়টো, ভাৰতবৰ্ষই সদায় প্ৰথমে পাৰমাণৱিক শক্তি প্ৰয়োগ নকৰাৰ চৰ্তটো মানি চলিব। তৃতীয়তে, ভাৰতবৰ্ষই বৈষম্যহীন পাৰমাণৱিক নিৰস্ত্ৰীকৰণৰ প্ৰতি প্ৰতিজ্ঞাবদ্ধ। চতুৰ্থতে, ভাৰতবৰ্ষ এখন পাৰমাণৱিক শক্তি মুক্ত পৃথিৱীক সমৰ্থন কৰে। গতিকে ভাৰতৰ এই পাৰমাণৱিক নীতিসমূহৰ জৰিয়তে আমি উপলব্ধি কৰিব পাৰিছো যে ভাৰতবৰ্ষই নিজৰ বৈদেশিক নীতিৰ যি বিশ্ব শান্তি, সেই দিশটোক সদায় মানি চলি আছে, যাৰ বাবে পাৰমাণৱিক নীতি ব্যৱহাৰ কৰাৰ ক্ষেত্ৰতো ভাৰতবৰ্ষই সদায় নিৰস্ত্ৰীকৰণৰ ওপৰতহে অধিক গুৰুত্ব দিছে। ছাত্ৰ ছাত্ৰীসকল, আজিলৈ ইমানখিনিয়ে আছিলে। আশা কৰিছো তোমালোকে ভাৰতৰ বৈদেশিক সম্পৰ্ক এই অধ্যায়টোৰ বিভিন্ন গুৰুত্বপূৰ্ণ বিষয়সমূহ ভালদৰে বুজি পাইছা। এনেদৰে ৰাজনীতি বিজ্ঞান তথা অন্যান্য বিষয়ত নতুন নতুন ভিডিঅ' পাই থাকিবৰ কাৰণে চাই থাকিবা পলিটিকেল ইনচাইডাৰ। আজিলৈ ইমানতে এৰিছো, ধন্যবাদ।